আচ্ছা, আপোনাৰ পৰিচয়টো দিয়কচোন। মোৰ নাম শ্ৰী বিষ্ণু কলিতা, ঘৰ ডলেগাঁও, পোষ্ট অফিচ আমৰঙ্গা, এডিঅ' চাৰ্কুল মিৰ্জা হয়। আপুনি কঠীয়া ৰোৱা যন্ত্ৰ নহয় জানো এইটো? হয়। আপুনি কেতিয়াৰ পৰা এইটো ব্যৱহাৰ কৰি আছে? মইতো 2013 চনৰ পৰা ব্যৱহাৰ কৰি আছোঁ। হয়। এইটো মই কৃষি বিভাগৰ জৰিয়তে এটা BGRI স্কিমত মানে এইটো ডেমো হিচাপে মানে পাইছিলোঁ, আৰু তেতিয়াৰ পৰা মই এইটো ব্যৱহাৰ কৰি আছোঁ আজিলৈকে। আচ্ছা, এই মেচিনটো ব্যৱহাৰ কৰাৰ পিছত আপুনি কেনেধৰণৰ সুফল পাইছে সেইটো কওকচোন। আচ্ছা, মই এইটোৰ পৰা যথেষ্ট সুফল পাইছোঁ, কাৰণ বহুত কম সময়ৰ ভিতৰত বহু ঠাই ৰুব পাৰি। আৰু ইয়াৰ কথা হ'ল কি, যেতিয়া লাইন চুইং কৰা হয়, লাইন চুইং কৰিলে গছা কোনো এটা হানি বিঘিনি নহয়, যথেষ্ট মানে যিমান পৰিমাণৰ গছা দিবলগীয়া হয় সিমান পৰিমাণৰ দিব পাৰি। আৰু এইটোৰ গছা সৰু ডাঙৰ ঘন পাতল কৰা প্ৰভিজন আছে। তাৰোপৰি মেনুৱেলি ৰোৱাতকৈ এইটোৰ মানে হেৰিবিলাক কম সময়ত ৰোৱা হয়, কাৰণে ইয়াৰ গছাবিলাক যথেষ্ট মানে চুপায়, টিলাৰিংটো বহুত বৃদ্ধি পায়, আৰু সেই তাৰ ফলত মানে আয় বহুত বৃদ্ধি পাইছিল। এনে ধৰক খৰচৰ পিনৰ পৰা যদি আপুনি চিন্তা কৰে, সেই মেচিনটো এদিনত কিমান বিঘা চলাব পাৰি বা কিমানমান খৰচ হয়? মোৰতো এবিঘা মাটি ৰুলে মোটামুটি 30 মিনিটৰ ভিতৰত হয়, আৰু পেট্ৰল আধা লিটাৰৰ ভিতৰত মানে হৈ যায়। গতিকে লগত এজন সহায়ক থাকিলে প্ৰায় 10 বিঘাৰ পৰা 12 বিঘালৈ মাটি ৰুব পাৰি দিনটোত। একেখিনি কাম আমি যদি ৰোৱনীৰ দ্বাৰা কৰাওঁ তেতিয়াহ'লে কিমান কিমান যায় এবিঘা? এবিঘা মাটিত ৰোৱনীৰে কৰিলে যদি কঠীয়া উঠাৰ পৰা হিচাপ কৰা যায় তেতিয়া মোটামুটি 1500 মান টকা খৰচ হয় এবিঘা মাটি ৰুওঁতে। কিন্তু এই মেচিনেৰে ৰুওঁতে মোটামুটি 200-250ৰ ভিতৰত হৈ যায় এবিঘা মাটিত। আৰু ইয়াতে আৰু এটা কথা আপুনি আহে যে কঠীয়াৰ যিটো গভীৰতা, হয় মানে ৰোপণৰ যিটো সেইটো, হয় সেইটো নিয়ন্ত্ৰিত হোৱাৰ ফলতো কিবা নিশ্চয় পাৰ্থক্য এটা আছে? হয় হয়, আমি মেনুৱেলি আগতে আগৰ পৰা যিটো পদ্ধতিত ৰুই আহিছিলে সেইটো আমি নিৰীক্ষণ কৰিলে দেখা যায় যে সেই কঠীয়াটো বহুত তলত সোমাই যায়, 2-3 ইঞ্চি তললৈ গুচি যায়। আৰু আমাৰ মেইনলি যিটো ধান হোৱাৰ কাৰণে যিটো শিপা আহে সেইটো 1 ইঞ্চিমান ওপৰতহে নতুন শিপা আহে, তাৰপৰাহে আমাৰ ধানবিলাক মানে চুপা আৰম্ভ কৰে, টিলাৰিং আৰম্ভ হয়। কিন্তু এই ট্ৰেন্সপ্লেণ্টাৰেৰে ৰুলে 1 ইঞ্চি গভীৰতাত মানে ৰোৱা হয়, আৰু যাৰ ফলত সেই 1 ইঞ্চিৰ ভিতৰত তাৰমানে নতুন শিপা আহে, আৰু তাৰ পৰা প্ৰায় 1 সপ্তাহমানৰ পিছৰ পৰাই মানে ইয়াৰ টিলাৰিং আৰম্ভ হয়। কিন্তু মেনুৱেলি ৰুলে প্ৰায় 20-25 দিন সময় তাক নতুন শিপা অহালৈকে সময় গুচি যায়, যাৰ ফলত আমাৰ মেনুৱেলি ৰুলে কম সময় পায় মানে চুপাৰ কাৰণে, গছাটো মোটা হোৱাৰ কাৰণে। কিন্তু ইয়াতে 1 সপ্তাহৰ পিছতে যেতিয়া টিলাৰিং আৰম্ভ হয় ইয়াৰ যথেষ্ট সময় পায়, আৰু নিৰ্দিষ্ট সময়লৈকে ইয়াৰ গছাবিলাক প্ৰায় 55-60 ডাললৈকে গজালি মেলে, আৰু সেইটোৱে আপোনাৰ উৎপাদন বৃদ্ধিত সহায় কৰে, যথেষ্ট বৃদ্ধি পায় এই পদ্ধতিত ৰুলে। গতিকে আপুনি কি কয়, যিবিলাক আমাৰ নতুন প্ৰজন্ম আছে কৃষিৰ লগত জড়িত হ'ব খোজে, তেওঁলোকৰ প্ৰতি আপুনি কি ক'ব খোজে? এতিয়া চাব, মোৰ লগ বন্ধু যিখিনি অলপ মানে শিক্ষিত লগ বন্ধু যিখিনি খেতিয়ক বন্ধু আছে, যে তেওঁলোকক মই এই সম্পৰ্কে যথেষ্ট হেৰি কৰি আছোঁ, অনুপ্ৰাণিত কৰি আছোঁ। আৰু তাৰ উদাহৰণস্বৰূপে মোৰ ঘৰ যদিও মিৰ্জা এডিঅ' চাৰ্কুলৰ অন্তৰ্গত ডলেগাঁৱত হয়, ৰাতুল নাথৰ ওচৰত আহিছোঁ, ৰাতুল নাথৰ ইয়াতো মই এই মেচিনেৰে ট্ৰেন্সপ্লেণ্টাৰ কৰি দিছোঁ। গতিকে তেওঁতো এতিয়া মোক এনেকুৱা এটা মেছেজ দিছে যে পাৰিলে কৃষি বিভাগৰ জৰিয়তে এইবাৰেই এটা ট্ৰেন্সপ্লেণ্টাৰ দি ল'ব। আপোনাৰ পৰিচয়টো দিয়কচোন। মোৰ নাম শ্ৰী ৰাতুল চন্দ্ৰ নাথ, মোৰ ঘৰ ওজাপাৰাত। আপুনি এতিয়া মেচিনটো আপোনাৰ পথাৰত ব্যৱহাৰৰ কাৰণে আনিছে আপোনাৰ বন্ধুৰ পৰা, কি ভাবি আনিলে আপুনি? এইটোতো আপোনাৰ যথেষ্ট লাভজনক এই ট্ৰেন্সপ্লাণ্ট মেচিনটো, সেইকাৰণে ময়ো মানে খেতি কৰাৰ কাৰণে এইটো ল'লোঁ, মানে আনিলোঁ এখেতৰ পৰা, আৰু এখেতে মোক এই কামখিনিত সহায় কৰি দিলে। মোৰ এইবাৰৰ ধানখিনি মানে তেখেতে ৰুই দিলে, অহাবাৰ মেচিন এটা লোৱাৰ কাৰণে ময়ো মানে আগ্ৰহী, আৰু ট্ৰেন্সপ্লাণ্ট মেচিন এটা মই ল'মেই আৰু। ঠিক আছে, আপোনালোকে মেচিনটো ব্যৱহাৰ কৰি দেখক, আমিও আপোনালোকলৈ শুভেচ্ছা দিলোঁ, আপোনালোকৰ উৎপাদন বৃদ্ধি হওক, আৰু আপোনালোকক দেখি গাঁৱৰ যিখিনি শিক্ষিত যুৱক তেওঁলোকে যদি আহি পেলাই কৃষি কৰ্মত ব্ৰতী হয় সেইটোৰ কাৰণে আমি আশা কৰিলোঁ। ধন্যবাদ।